সবিশেষ স্টুডিওত মই প্ৰাঞ্জল ৰাজ্যপালৰ সচিব সাক্ষাৎ প্ৰমোদ বড়ো মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সচিবৰ হাতত চৰকাৰ গঠনৰ দাবী পত্ৰ অৰ্পণ 15 ডিচেম্বৰত শপত গ্ৰহণ প্ৰায় নিশ্চিত হৈছে বিটিআৰৰ যৌথভাৱে পৰিষদ গঠন কৰিব বিজেপি ইউপিপিএল আৰু গণ সুৰক্ষা পাৰ্টিয়ে নিৰ্বাচনত কথাৰ কথাকতি প্ৰতিটো দলৰে থাকে মনৰ পৰা কাৰো লগতে শত্ৰুতা নাথাকে বুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাই তিনিটা পাৰ্টিৰ পৰা অলৰেডি লেটাৰ অফ ছাপৰ্ট দিয়া হৈছে আৰু আমাৰ যিটো ষ্ট্ৰেন মেম্বাৰ ষ্ট্ৰেন এইটো ছাবমিট কৰা হৈছে আৰু গভৰ্ণৰ হাউচে এইটো প্ৰচেছটো আগবঢ়াব আৰু আমাক এইটো ইণ্টিমেট কৰিব আৰু আমি অহা 15th চুৱেৰিন কৰা হ'ব গভৰ্ণমেণ্ট ফৰ্ম কৰিবলৈ গৈ আছে তো লেটাৰ অফ ছাপৰ্ট দিলে জি এছ পিৰ পৰা ইউ পি পি এলৰ পৰা আৰু আমাৰ যিটো আছে ভাৰতীয় জনতা পাৰ্টিৰ পৰা আৰু আমাৰ যিখিনি নিজৰ উইন হোৱা এম চি এল এসকল আছে তেখেতসকলৰ ছাইন কৰা আমি যিটো আমাৰ যিটো ষ্ট্ৰেণ্ড সেইটো আমাৰ অলৰেডি ছাবমিট কৰা হ'ল এইটোৱে আমাৰ এটা দায়িত্ব আৰু এটা দায়িত্ব লৈ পেলাই কাম কৰি আহিছোঁ আৰু এতিয়াও এটা দায়িত্ব লৈছোঁ আৰু আমাৰ লক্ষ্যটো হৈছে বি টি আৰবাসী 35 লক্ষ জনসাধাৰণ শান্তি সম্প্ৰীতিৰে থাকিব পাৰিব লাগে সকলোৰে আত্মসন্মান লৈ থাকিব পাৰিব লাগে আৰু সকলো নিজৰ নিজৰ অধিকাৰ প্ৰাপ্য অধিকাৰবিলাক পাবলৈ সক্ষম হ'ব লাগে আৰু যিটো আমাৰ গভৰ্ণেন্স আছে সেইটো ভাল এটা এফেক্টিভলি এইটো চলিব লাগে মহামান্য ৰাজ্যপাল মহোদয় আমি সাক্ষাৎকাৰ বিচাৰিছিলোঁ কিন্তু ৰাজ্যপাল মহোদয় অসমৰ বাহিৰত থকা বাবে তেখেতৰ সচিব বা আয়ুক্ত সচিব তেখেতৰ হাতত আমাৰ চৰকাৰ গঠনৰ দাবী পত্ৰ দিবলৈ আমাক খবৰ দিয়ে সেই অনুসৰি 2-3টা দলৰ জ্যেষ্ঠ নেতৃবৃন্দ আৰু নিৰ্বাচিত প্ৰতিনিধিসকলে আহি আজি আমি ৰাজ্যপাল মহোদয়ৰ ওচৰত বি টি চিত নতুন চৰকাৰ গঠনৰ অনুমতি দিবলৈ প্ৰাৰ্থনা জনালোঁ আৰু তেখেতক 12গৰাকী ইউ পি পি এল 9গৰাকী বি জে পি আৰু 1গৰাকী জি এছ পিৰ প্ৰতিনিধিৰ স্বাক্ষৰ সম্বলিত আমি পত্ৰ প্ৰেৰণ কৰিলোঁ যদিও 12 বুলি কৈছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াই 2টা জেগাতে চহী কৰাৰ কাৰণে কাৰ্যতঃ 11 হ'ব আমি আশা কৰিছোঁ যে যদি ৰাজ্যপাল মহোদয়ে আমাৰ চিঠি পত্ৰ স্বাক্ষৰ সকলোতে সন্তুষ্ট হয় তেখেতলৈকে এতিয়া মাদ্ৰাজ বা চেন্নাইত তেখেত আছে তালৈকে ৰাজ্যপালৰ সচিবে গোটেইখিনি কাগজ এতিয়া প্ৰেৰণ কৰিব তাৰপিছত ৰাজ্যপাল মহোদয়ে যি নিৰ্দেশ দিয়ে তাৰ ওপৰত ৰাজভৱনৰ পৰা এখন প্ৰেছ ৰিলিজ ওলাব আৰু ৰাজ্যপাল মহোদয়ে আমাৰ দাবীত সন্তুষ্ট হোৱাৰ পিছত মুখ্য সচিবলৈকে এখন পত্ৰ যাব তাৰপিছত মুখ্য সচিব আৰু বি টি চিৰ প্ৰধান সচিবে লগ লাগি শপত গ্ৰহণৰ দিন নিৰ্ণয় কৰিব মই যিমান বিশ্বাস কৰোঁ যে 15 তাৰিখতে এই গোটেইখিনি কাম হোৱাৰ সম্ভাৱনা আছে এইটো আৰু পলিটিকেল কথাটোৰ ওপৰত আজি দিনতো মই প্ৰেছ কনফাৰেন্স কৰিছোঁ 2-3বাৰ কথাটো কৈ আছোঁ যে আমি পৰিৱৰ্তনৰ কাৰণে ৰাইজৰ ওচৰত গৈছিলোঁ বি পি এফ চৰকাৰ আছিলে ইউ পি পি এল বি জে পি আৰু জি এছ পিয়ে ৰাইজৰ মাজত পৰিৱৰ্তনৰ কাৰণে গৈছিলে যদি আমি বি পি এফৰ লগত থাকোঁ তেতিয়াহ'লে ৰাইজে আমাক প্ৰশ্ন কৰিব যে আপোনালোকেতো পৰিৱৰ্তনৰ কথা কৈছিলে গতিকে আমি পৰিৱৰ্তনকামীসকল একলগ হৈ ৰাজ্যপাল মহোদয়ৰ ওচৰত আহিছোঁ এটা পৰিৱেশ হৈছিল যে হাগ্ৰামা হিমন্তৰ কিবা যুদ্ধ হৈছে তেনেকুৱা একো নাই আমাৰ সম্পৰ্ক দাদা ভাইৰ দৰে আৰু আজি ৰাতিপুৱা টেলিফোনত আমি এই কথাখিনিকে পাতি লৈছোঁ চাওক যোৱাকালি নিৰ্বাচন হৈ গৈছে সকলোৰে ভাগৰ লাগিছে গতিকে মই ভাবোঁ যে নিৰ্বাচনৰ একেবাৰে য'ত তেওঁলোক গোটেই 3জন মন্ত্ৰীয়ে নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিলে ৰাতি 12টালৈকে ৰিজাল্ট দিছে মইতো ৰাতি 6টালৈকে নিজেই সাৰি আছোঁ কোকৰাঝাৰৰ পৰা অহা হয়তো ইফালে হোটেল লিলিত নৱনিৰ্বাচিত পৰিষদক নজৰবন্দী কৰা হৈছে 36টা কোঠা বুক কৰি থাকিবলৈ দিয়া হৈছে হোটেলত সকলো তত্বাৱধানৰ দায়িত্বত মন্ত্ৰী পীযুষ হাজৰিকা এটা কোঠালৈ হোটেলত বাহৰ পাতিছে মন্ত্ৰীগৰাকীয়ে পীযুষ হাজৰিকা সংগ দিছে পল্লৱ লোচন দাসে
নবনির্বাচিত পরিষদৰ ওপৰত নজৰ ৰাখিছে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। হোটেল লিলিত কটকটীয়া নিরাপত্তা ব্যৱস্থাও গঢ়ি তোলা হৈছে। প্ৰমোদ বৰুৱে অনুমতি দিয়া লোককহে প্ৰৱেশত অনুমতি দিয়া হৈছে। মূল প্ৰৱেশদ্বাৰত প্ৰমোদ বৰুৱে ৰাখিছে ঘনিষ্ঠ লোকক। তিনিজন APS বিষয়াই বাহৰ পাতিছে হোটেলত। আৰক্ষী কঠোৰ নিৰ্দেশ দিছে চৰকাৰে। হোটেলৰ পৰা কোনো যাতে ওলাই যাব নোৱাৰে তাৰ ব্যৱস্থাৰো নিৰ্দেশ দিয়া হৈছে। আমি আকৌ এবাৰ চলাইছোঁ, হোটেল লিলিত নবনির্বাচিত পৰিষদক নজৰবন্দী কৰা হৈছে। 36টা কোঠা বুক কৰি থাকিবলৈ দিয়া হৈছে সকলোকে। হোটেলত সকলো তত্ত্বাৱধানৰ দায়িত্বত মন্ত্ৰী পীযুষ হাজৰিকা। এটা কোঠালৈ হোটেলত বাহৰ পাতিছে মন্ত্ৰীগৰাকীয়ে আৰু পীযুষ হাজৰিকাক সংগ দিছে পল্লৱ লোচন দাসে। নবনির্বাচিত পৰিষদৰ ওপৰত নজৰ ৰাখিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই। হোটেল লিলিত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। প্ৰমোদ বৰুৱে অনুমতি দিয়া লোককহে প্ৰৱেশত অনুমতি দিয়া হৈছে। মূল প্ৰৱেশদ্বাৰত প্ৰমোদ বৰুৱে ৰাখিছে ঘনিষ্ঠ লোকক। তিনিজন APS বিষয়াৰ বাহৰ পাতিছে হোটেলত। আৰক্ষী কঠোৰ নিৰ্দেশ চৰকাৰৰ। হোটেলৰ পৰা কোনো যাতে ওলাই যাব নোৱাৰে তাৰ ব্যৱস্থাৰ নিৰ্দেশ দিয়া হৈছে। ধাৰাবাহিক গতিত আমি খবৰ চলাই থাকিম, কিন্তু এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। অনুষ্ঠিত হল কেবিনেট বৈঠকত উপস্থিত নাথাকিল কিন্তু BPFৰ তিনিগৰাকী মন্ত্ৰী। কেবিনেট বৈঠকৰ অন্তত চন্দ্ৰমোহন পাটোৱাৰীয়ে ক'লে BPFৰ তিনি মন্ত্ৰী কিয় উপস্থিত নাই তেওঁ নাজানে। কেবিনেট বৈঠকৰ কেইবাটাও সিদ্ধান্তৰ কথাও জনালে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। কেবিনেট সিদ্ধান্ত অনুসৰি অহা বৰ্ষত চৰকাৰী বন্ধ 34 দিন, ৰেষ্ট্ৰিক্টেড বন্ধ 31 দিন ধাৰ্য কৰা হৈছে। বান কৰা খহনীয়াত খেতি মাটি বাসগৃহ ক্ষতিগ্ৰস্তসকলে পাব 5 লাখ টকা পৰ্যন্ত সাহায্য। ঘৰৰ গ'লে 1.5 লাখ টকা আৰু খেতি মাটি গ'লে পাব 1 লাখ টকা। চাহ বাগিচাত চলি থকা আঁচনি চোৱাৰ বাবে PMU গঠন কৰাৰ সিদ্ধান্ত লোৱা হৈছে। মিৰিৰ ঠাইত এতিয়াৰে পৰা হ'ব মিচিং জনগোষ্ঠী। মাইক্ৰ' ফাইনেন্সিয়েল অনুষ্ঠানসমূহ পৰিচালনাৰ বাবে নতুন আইন হ'ব। RBIৰ নীতি নিৰ্দেশনাৰ জৰিয়তে কৰা হ'ব নিয়ন্ত্ৰণ। মাদ্ৰাছা আৰু সংস্কৃত টোলৰ বাবে বিশেষ আইন অনা হ'ব, আগন্তুক বিধানসভাত উত্থাপন কৰা হ'ব। শিক্ষানীতি কিছু সংশোধন কৰি ধৰ্মনিৰপেক্ষতাৰ ওপৰত গুৰুত্ব দিয়া হ'ব। অনুমতি নোহোৱাকৈ পাঠদান কৰা ব্যক্তিগত শিক্ষানুষ্ঠানসমূহে অনলাইন যোগে ল'ব লাগিব চৰকাৰৰ অনুমতি। কেবিনেটত আজি আপোনালোক মন্ত্ৰী পৰিষদৰ আটাইবোৰ আছিল, কিন্তু লক্ষণীয়ভাৱে BPFৰ তিনিগৰাকী মন্ত্ৰী অনুপস্থিত, ইয়াৰ কাৰণটো জনাব নেকি? নহয়, কাৰণটো মই আমি এতিয়ালৈকে জনা নাই, কিন্তু তিনিজন অনুপস্থিত আছে মই সেইটো জানিছোঁ, কিন্তু কাৰণটো মই নাজানো কি কাৰণত অনুপস্থিত আছে। আজি মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ সভাপতিত্বত আজি কেবিনেটে কেইবাটাও সিদ্ধান্ত লৈছে। তাৰ ভিতৰত সিদ্ধান্তসমূহৰ ভিতৰত আছে যে এই বছৰটোৰ কাৰণে যিখিনি চৰকাৰী হলিডে থাকিব, বন্ধৰ দিন থাকিব, এইটো ফিক্স কৰা হৈছে, আৰু টোটেল হলিডেজ থাকিব 34 ডেজ, 34 দিন, আৰু ৰেষ্ট্ৰিক্টেড হলিডেজ থাকিব 31 ডেজ। আৰু তাৰ উপৰিও বানপানী গৰাখহনীয়াৰ ফলত যিসকল মানুহ ক্ষতিগ্ৰস্ত হয় তাৰ কাৰণে আজি কেবিনেটে সিদ্ধান্ত লৈছে যে তিনিটা কেটেগৰীত মানুহখিনিক সহায় কৰাৰ কাৰণে, চৰকাৰে সহায় কৰাৰ কাৰণে কেবিনেটে আজি সিদ্ধান্ত লৈছে। আৰু তিনিটা কেটেগৰীৰ ভিতৰত যদি কাৰোবাৰ ঘৰ আৰু মাটি যদি খহনীয়াত গুচি যায় বানপানীৰ সময়ত, তো তেতিয়াহ'লে তেওঁলোকে 5 লাখ টকালৈকে সাহাৰ্য পাব। আৰু যদি কাৰোবাৰ অকল ঘৰটো যদি খহনীয়াত যদি বিধ্বস্ত হয়, তো তেতিয়াহ'লে তেওঁলোকে 1.5 লাখ টকা পাব। আৰু কাৰোবাৰ যদি মাটি, খেতিৰ মাটি যদি ইৰোচন হৈছে, খেতিৰ মাটি যদি ইৰোচনত যায়, তেতিয়াহ'লে তেওঁলোকে 1 লাখ টকা পাব। তাৰোপৰি আমাৰ টি গাৰ্ডেনৰ যিমান আমাৰ আঁচনি এতিয়া চলি আছে, এই আঁচনিসমূহ টি টাইপছ ডিপাৰ্টমেণ্টে গোটেই জিলাবিলাকত এই আঁচনিসমূহ চোৱাৰ কাৰণে এটা PMU মানে গঠন কৰাৰ, প্ৰত্যেক ডিষ্ট্ৰিক্টতে এটা PMU গঠন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু তাৰ উপৰিও মেডিকেলত যিখিনি আমাৰ মেডিকেলৰ ICU আৰু ক্ৰিটিকেল কেয়াৰ থাকে, ডক্টৰ থাকে বা নাৰ্ছ থাকে বা ষ্টাফ থাকে, গতিকে ICU আৰু ক্ৰিটিকেল কেয়াৰৰ লগত জড়িত গোটেই সকলোখিনিৰ কাৰণে এখন এটা আজি এখন ছাৰ্ভিচ ৰুল তেওঁলোকৰ কাৰণে সুকীয়াকৈ কৰা হৈছে, য'ত তেওঁলোকৰ প্ৰমোশ্যনটো। মহানগৰীৰ পানীখাইতে সুৰামত্ত চালকৰ দৌৰাত্ম। ৰাজপথ হেৰি ৰেলপথত সোমাল চাৰিচকীয়া বাহন, নিয়ন্ত্ৰণ হেৰুৱাই ৰেল লাইনত সোমাল ছুইফ্ট। ৰেল কৰ্মচাৰীক আক্ৰমণৰ চেষ্টা সুৰামত্ত চালকৰ। আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি অৱশ্যে নিয়ন্ত্ৰণলৈ আহে। পানীখাইটি আৰক্ষীৰ জিম্মাত সুৰামত্ত তিনি যুৱক। মহানগৰীৰ পানীখাইটিৰ এই ঘটনা, সুৰামত্ত চালকৰ দৌৰাত্মতাত ৰাজপথ হেৰি ৰেলপথত সোমাল চাৰিচকীয়া বাহন, নিয়ন্ত্ৰণ হেৰুৱাই ৰেল লাইনত সোমাল ছুইফ্ট গাড়ী। ৰেল কৰ্মচাৰীক আক্ৰমণৰো চেষ্টা কৰিলে সুৰামত্ত চালকে, পাছত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে।
পানীখাইতি আৰক্ষীৰ জিম্মাত আছে বৰ্তমান খুৰামত্ত তিনিজন যুৱক। ৰেলযাত্ৰীসকলৰ বাবে এটা ভাল খবৰ, পুনৰ চলাচল হ'ব স্থানীয় ৰেলসেৱা। 14 ডিচেম্বৰৰ পৰা চলিব ৰেলসেৱা। মুঠ 7খন বিশেষ ৰেল চলোৱাৰ সিদ্ধান্ত লোৱা হৈছে। উত্তৰ পূব সীমান্ত ৰেলৱেৰ এই সিদ্ধান্ত গ্ৰহণ। নিউ বঙাইগাঁও গুৱাহাটীৰ মাজত চলিব ৰেল। 25 ডিচেম্বৰত চলিব আন এখন বিশেষ ৰেল। লামডিঙৰ পৰা আলিপুৰদুৱাৰ জংচনলৈ চলিব ইণ্টাৰচিটি এক্সপ্ৰেছ। কাতিহাৰা শিলিগুৰি জংচনৰ মাজতো চলিব ইণ্টাৰচিটি এক্সপ্ৰেছ। নিউজ এইটিনক এই কথা জনালে NF ৰেলৱেৰ PRO নৃপেন ভট্টাচাৰ্যই। কোভিডৰ বাবে বন্ধ আছিল ৰেলসেৱা। স্থানীয় যাত্ৰীবাহী ট্ৰেইন অহা 14 ডিচেম্বৰৰ পৰা গুৱাহাটী নিউ বঙাইগাঁৱৰ মাজত চলাচল আৰম্ভ হ'ব। তাৰপিছত আন এখন স্থানীয় যাত্ৰীবাহী বিশেষ ইণ্টাৰচিটি এক্সপ্ৰেছ আলিপুৰদুৱাৰ আৰু লামডিঙৰ মাজত চলাচল কৰিব। এইখন গুৱাহাটী হৈ চলাচল কৰিব। এইখন ট্ৰেইনৰো বহুত ষ্টপেজ আছে আৰু এইখন ট্ৰেইনতো পশ্চিমবংগৰ পৰা অসমলৈ বা অসমৰ পৰা পশ্চিমবংগলৈ যাত্ৰীসকলে অহা যোৱা কৰিব পাৰিব। এইখনো বিশেষ ইণ্টাৰচিটি এক্সপ্ৰেছ আলিপুৰদুৱাৰ লামডিং ইণ্টাৰচিটি এক্সপ্ৰেছ, এইখন বিশেষ ট্ৰেইন। এইখন অহা ইয়াৰ লগে লগে এতিয়া বাতৰি বিদায় লৈছোঁ। নমস্কাৰ।